আৰু এইফালে গৰম গৰম বনাই থকা হৈছে। নমস্কাৰ, পোনপ্ৰথমতে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। বহুত দিনৰ মূৰত ভিডিঅ' কৰিছোঁ, আজি মানে আমি এফালে ওলাই আহিছোঁ, তাকে ভাবিলোঁ আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰোঁ কি নকৰোঁ অকণমান দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, যিহেতু বহুদিন ভিডিঅ' দিব পৰা নাই কিছুমান প্ৰব্লেমৰ কাৰণে, ভাবিলোঁ আজি নতুনকৈ বহুত দিনৰ মূৰত ভিডিঅ' এটা আৰম্ভ কৰোঁ। আপোনালোকক ভাবিলোঁ অকণমান দেখাওঁ, আজিৰ পৰা মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিম ভাবিছোঁ ৰেগুলাৰ, তাকে আজি আপোনালোকক অকণমান দেখুৱাওঁ। আমাৰ ওচৰতে মানে এখন ধাবা আছে, বহুত দিন তালৈ যামকৈও যাব পৰা নাই, তাকে আজি ওলাই আহিছিলোঁ, কিন্তু ভাবিছোঁ ভাগ্যটো অকণমান বেয়াই নেকি আমাৰ, বৰষুণো অকণমান পৰিছে, যিহেতু ওচৰতে হয় সেইকাৰণে ভাবিলোঁ বহুদিন এনেকৈ খোজকাঢ়ি কলৈ ওলাই অহা নাই, অকণমান ওলাই যাওঁ। এইফালে লগত আহিছিলে মোৰ লগৰ এজনী আৰু নবৌ, তাকে আমি তিনিজনী খোজকাঢ়ি গৈ আছোঁ। আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে, তেতিয়াহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ। এই আমাৰ গাঁৱৰ পৰিৱেশ, এইফালেদি অকণমান সোমাই গ'লেই আমাৰ গাঁৱৰ পৰিৱেশটো, ঘৰ গাঁৱৰ মানে ৰাস্তাটো, ইয়াৰ পৰা বেছি দূৰ নহয় বাৰু, অকণমান দূৰ গ'লেই পায়গৈ, আৰু মই অকণমান দেখুৱাই দিছোঁ পৰিৱেশটো। এইফালে মাছ ধৰি আছে জাকৈ বাই, এনেকুৱা স্মৃতিবোৰ আজিকালি হেৰাই গৈছে, মানে প্ৰায় নেদেখাই হৈছে। এয়া আমি গৈ আছোঁ, আপোনালোককো লৈ যাওঁ আমাৰ লগতে, আৰু বেছি দূৰ নাই আৰু, অকণমান দূৰ গ'লে পামগৈ। এয়া বৌ আৰু লগৰজনী, আৰু এনেকৈ পিছবেলা সময়ত খোজকাঢ়ি যোৱাৰ মজাই বেলেগ, সেইকাৰণে ভাবিলোঁ বহুত দিনৰ মূৰত এনেকৈ ওলাই যাওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু প্লিজ আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, যিহেতু আপোনালোকে ভিডিঅ'বোৰ চাই যদিও ছাবস্ক্ৰাইব নকৰে প্ৰায়, প্লিজ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে বলক আজি গৈ থাকোঁ আমি। এয়া নবৌ, হাই কৈ দিয়া, আৰু সদায় মানে দেখুৱাম দেখুৱাম বুলি থাকি যায়, আজি অকণমান দেখুৱাই দিলোঁ আৰু, তাকে বলক গৈ থাকোঁ। এয়া কাছাৰ, কাছাৰ মেল অকণমান দেখুৱাই দিছোঁ, মানে আমাৰ পৰিৱেশটো, এই বেছি দূৰ নহয় আৰু পামগৈ, আমি অকণমান লাহে লাহে আহি থকাৰ কাৰণে দেৰি হৈছে, বলক সোনকালে গৈ লওঁ, তাত গৈ লগ পাই আছোঁ। এই জেগাডোখৰ কোনে কোনে চিনি পাইছে বাৰু, মানে ধৰক এইডোখৰ সকলোৱে চিনি নাপাব, কাৰণ আমাৰ ওচৰ পাঁজৰখিনিয়ে গম পাব, ইয়াত কিমান চনত ইমান সঠিককৈ মনত নাই, ইয়াতে অধিৱেশন হৈছিলে, তেতিয়াৰ পৰাই অধিৱেশন যেতিয়াৰ পৰা হৈছিলে তেতিয়াৰ পৰাই এই নামঘৰ ভাগ ইয়াত শংকৰদেৱ মানে সংঘ ইয়াতে বনোৱা হৈছে। এয়া যদি মানে সোনকালে সম্পূৰ্ণ হয় তেতিয়াহ'লে খুবেই ভাল লাগিব এই পৰিৱেশটো, এইখিনিত যিহেতু আমাৰ ঘৰৰ ওচৰতে সেইকাৰণে অকণমান দেখুৱাই দিলোঁ কি কি আছে কি কি নাই ওচৰে পাঁজৰে আমাৰ, এইখিনিতে চব সকলো বস্তু হ'লে যিহেতু খুবেই ভাল লাগিব সেইকাৰণে দেখুৱাই দিলোঁ। ফাইনেলি আমি এতিয়া আহি পাইছোঁহি আৰু, বলক দেখুৱাই থাকিম আপোনালোকক, মানে খোজকাঢ়ি আহোঁতে আহোঁতে অৱশেষত মানে গন্তব্যৰ স্থান পাইছোঁহি, দেখুৱাই থাকোঁ আপোনালোকক বলক। ইয়াৰ লোকেশ্যনটো হ'ল এইফালে সৰুপথাৰ, এইফালে আমি আহিছিলোঁ আৰু এইফালে বৰপথাৰ যাব পাৰে, আৰু ওচৰতে আছে এটা তেল বি অ' চি, আৰু ওচৰতে এটা আছে পাৱাৰ হাউচ, বলক লৈ যাম ভিতৰলৈ। এইফালে তলত ছোৱালী, উফ
কিমান দিনৰ পৰা ভাবি থকা এটা কথা আজি সফল হৈছে। বহুদিন আহিম আহিম কৰোঁতে কৰোঁতে আজি অৱশেষত আহি পালোহি। মানে খুবেই ধুনীয়া, আৰু আপোনালোকেও আহিব পাৰে যদি আমাৰ ইয়াৰ গোলাঘাট সৰুপথাৰ ইয়াত কোনোবা আহে, তেতিয়াহ'লে ওচৰে পাছৰে হয় যদি আহিব পাৰে। এয়া ভিউ ওপৰৰ পৰা, কিন্তু আমি তলত এতিয়ালৈকে যোৱাই নাই, অকণমান দেখুৱাই দিছোঁ ওপৰৰ পৰাও। আৰু এইফালে মানে তলতে আছে ফাষ্টফুড, যদি খাওঁ কয় ফাষ্টফুডো খাব পাৰিব। ব'লক তেতিয়াহ'লে আমি তললৈ নামি যাওঁ এতিয়া। আমি বৰ্তমান এতিয়া আহি পালোহি ধাবাৰ ভিতৰত। মানে আপোনালোকক মই এতিয়া দেখুৱাম ইয়াত কেনেধৰণৰ আৰু কি কি খানা পায়, তাকে মই আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। দাদাহঁতক মই সুধিম কি কি ইয়াত থাকে, ইয়াত কি কি নাই, আৰু মই ধাবাৰ অ'নাৰৰ লগতো কথা পাতিম কি কি আছে কি কি নাই। তেতিয়াহ'লে ব'লক প্ৰথমতে চাই লওঁ ইয়াত কি কি ধৰণৰ কেনেকুৱা ধৰণৰ খানা পায়, তেতিয়াহ'লে ব'লক। আৰু এয়া মই আহি পাইছোঁ বৰ্তমান কিটচেনৰ ভিতৰত। দাদাহঁতে খুব ধুনীয়াকৈ বনাই আছে। ইয়াত মোক অকণমান কৈ দিয়ক কি কি ক'ত ক'ত কি কি বনাইছে আপোনালোকে। এইটো আপোনাৰ কেৰেলা আমাৰ শুকান কৰি ৰখা হৈছে, ৰ'দত শুকোৱা হৈছে, পাপত শুকোৱা হৈছে। আৰু এইটো আপোনাৰ গাহৰি, গাহৰিটো শুকোৱা হৈছে। আৰু এইটো হ'ল আপোনাৰ লোকেল চিকেন, লোকেল চিকেন অকণমান লৰাই দিয়কচোন। এইটো আপোনাৰ লোকেল চিকেন, গ্ৰেভি চিকেন এইটো। আৰু এইফালে গৰম গৰম বনাই থকা হৈছে, তাৰকা বনাই থকা হৈছে। আৰু এইফালে বনাই থোৱা আছিলে, এইটো তাৰকা বনাই থোৱা আছে। ঠিক আছে, আপোনালোকে দাদা আপুনি প্ৰথমতে কওক, এই মানে আপোনালোকৰ ধাবাখন কিমান সময়লৈকে কিমান টাইমলৈকে খোলা থাকে? আমি ৰাতিপুৱা ন বজাৰ পৰা মানে ৰাতি প্ৰায় এটা বজালৈকে, আমাৰ বাৰটা এটা বজালৈকে খোলা। মানে বাৰটা এটা বজালৈকে খোলাৰ মানে কাৰণটো কি অকণমান জনাই দিয়কচোন। হ'ল প্ৰায় বাৰটা বজাৰ ভিতৰতো মানুহ আহে ভাত খাবলৈ, ভাতৰ কাৰণে আহে, ৰুটিৰ কাৰণে, তন্দুৰী ৰুটি খাবৰ কাৰণে আহে। আৰু তেওঁলোকৰ হয়তো মানে চালকসকল হয়, ডাম্পাৰ চালকসকল বা অন্যান্য ব্যক্তিসকলো আহে। আৰু তেনেধৰণে আমি সঁহাৰি পাইছোঁ ৰাইজৰ পৰা। আপোনাৰ চেনেলৰ যোগেদি পুনৰ ৰাইজক অৱগত কৰিব বিচাৰিছোঁ যে পুনৰ এবাৰ আহক, আমাৰ ধাবাত এসাঁজ খাওক। আৰু মোক এটা কথা জনাই দিয়ক, আপুনি ইয়াত কি মানে কেনেকুৱা ধৰণৰ কি কি খানা পায় আমি চালোৱেই, তেও আপুনি আপোনাৰ মুখে এবাৰ কৈ দিয়ক কি কি পায় ইয়াত। আমাৰ বিশেষভাৱে চাওক, আমাৰ তন্দুৰী ৰুটিটো আপুনি সদায় পাব, তাৰকা আছে, তাৰপৰা তাৰকা ভিতৰত এক তাৰকা আছে, ভেজ তাৰকা আপোনাৰ। আৰু ৰুটিৰ লগত আপুনি নৰ্মেল আমাৰ শাক পাচলিও আছে। আৰু মাংসৰ ভিতৰত আপুনি পৰ্ক থাকে, আৰু মটন থাকিব, লোকেল চিকেন থাকে, সদায় থাকে, সদায় থাকে ন, এটা ৰেগুলাৰ থাকে বস্তু। আৰু স্পেচিয়েলকৈ আপোনাৰ দেওবাৰ আৰু বুধবাৰে আমাৰ হাঁহৰ মাংস থাকে। ঠিক আছে, আপোনালোকে দেওবাৰে আৰু কি বুধবাৰ ক'লে, আপোনালোকে বুধবাৰ আৰু দেওবাৰে আহি চাব ইয়াত। যিখিনি মানে আমাৰ সৰুপথাৰ ওচৰ পাজৰ মানুহ আছে তেওঁলোক আহিব ইয়াত খাই চাব এবাৰ। আমি বাৰু এতিয়ালৈকে ট্ৰাই কৰি চোৱা নাই, আমি খাম এতিয়া কেনেকুৱা হয় আপোনালোকক মই শেষত জনাই আছোঁ। দাদা আপোনাৰ ইয়াৰ লোকেশ্যনটো অকণমান জনাই দিয়কচোন। লোকেশ্যনটো হ'ল আমাৰ থানা মজা আছে, সৰুপথাৰ পৰে, আৰু সৰুপথাৰ ইকৰানি স্থিত আমি লোকেশ্যন হয়, ইকৰানি চাইড। আৰু ইকৰানি মানে আমাৰ ওচৰতে পাৱাৰ হাউচটো বহি আছে, আৰু ছায়েন্স কলেজখন বৰ্তমান স্থাপিত হৈ আছে, এইটো আমাৰ ঠিকনা মানে। ঠিক আছে, মানে ধন্যবাদ দাদা, মানে ভাল লাগিল জনাই দিয়াৰ বাবে। চেনেললৈ আমি ধন্যবাদ জনালোঁ। ঠিক আছে, আপোনালোকে ইয়াত আহিব যিহেতু দাদাৰ পৰা আমি ইমান ধুনীয়াকৈ দাদাই কৈ দিলে, যিখিনি কথাখিনি ধুনীয়াকৈ বুজাই দিলে, আপোনালোকে আহিব ইয়াত খাই চাব। তেতিয়াহ'লে আমিও খাই চাওঁ কি কি খাওঁ আপোনালোককো দেখুৱাম। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক আপোনালোকে শেষলৈকে। এই আমাৰ খানা আহি গ'ল, ইয়াত আছে মই দেখুৱাইছিলোঁ যে আলু পিটিকা, আৰু এইফালে আছে আলু ভাজি, এইফালে বুট আৰু নৰসিংহৰ চাটনি, আৰু এইটো শুকান মাছ, আৰু এইফালে হ'ল তৰকা। আৰু এইফালে আমি নবৌ, এয়া লগৰ, এয়া মা আৰু বেটী, আমি চব বহি গ'লোঁ খাবলৈ। আৰু অৰ্ডাৰ দিয়া আছে,
আহি আছে আৰু আপোনাক দেখুৱাই আছো আৰু এই ফালে আহি গল গাহৰি মাংস ড্রাই গাহৰি মাংস ফ্রাই ৰুটি আৰু মাংস খাবলৈ খুবেই টেষ্টি আছিল কিন্তু মই ভিডিও আৰু কৰিব নোৱাৰিলোঁ কাৰণ লৰালৰিকৈ ঘৰ আহিবলগীয়া হ'ল গধূলি হৈ গ'ল সেইবাবে আৰু আশা কৰোঁ আজি ভিডিঅ' চাই আপোনালোকে ভাল পালে যদি ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই